অঁ ৰাইজ এতিয়া আমি অন্য মন্দিৰ পাইছোঁহি ৰাইজ ফাইনেলি খানা আহি গ'ল ইয়াত দেখিছে কি ধুনীয়াকৈ বনাইছোঁ দেই নমস্কাৰ কি খবৰ সকলোৰে ভালে আছে বহুত দিনৰ পিছত আচলতে ব্লগ এটা কৰিবলৈ ওলাইছোঁ আচলতে বহুত দিন গেভ হৈ গ'ল কি কয় উপায় নাই কামৰ কাৰণে আচলতে বহুত দিন গেভ হৈ গ'ল কিন্তু এতিয়া আকৌ ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ আপোনালোকৰ মৰম আশীৰ্বাদ সদায় বিচাৰিছোঁ আগতে যেনেকৈ মৰম দিছে কেতিয়াবা দিব বুলি ভাবিছোঁ আৰু বৰ্তমান যাবলৈ ওলাইছোঁ শিৱসাগৰ শিৱসাগৰ অগ্নিনাথ মন্দিৰ অগ্নাম বাবা মন্দিৰ যাব লাগিছিল সকলোৱে আপোনালোকৰ ডি জে প্লক্স মাজুলী সকলোৱে ফেমিলি হৈ আমি আশীৰ্বাদ বিচাৰিম এইফালে ৰেডি হৈ আছে যাবলৈ আৰু ৰুমৰ লগত যাব মোৰ কলি অফিচৰ কলিক আৰু তেওঁৰ ৱাইফ গাইছ লগৰ লগৰকেইটালৈ মানে ৰৈ আছোঁ লগৰকেইটা নহয় আৰু তাৰ লগৰ মানে মোৰ অফিচৰ কলিক আৰু তাৰ ৱাইফ দুজন যাব আৰু আমি দুজনাজন গতিকে ফোন এটা কৰোঁ ৰ'ব এটি আহি পোৱাৰ কথা আছিলে আমি বৰ্তমান চাহ জেগাতে আচলতে আজিকালি হাইৱেবিলাকত চব ৰাস্তাৰ কাষত গছ কাটিলে ন একো মানে ৰ'বলৈ জেগা নাই চব ৰ'দ মানে এই ৰাখিছে উপায় নাই হাইৱে বনাবৰ কাৰণে গছ কাটিবই লাগিব তথাপিতো গছ মানে গছ কাটিলেও গছ কটাৰ লগে লগে মই ভাবোঁ এজোপা এজোপা ৰুই যায় সেই গছজোপাৰ লগে লগে এতিয়া বেছি ভাল হ'ব ৰিচিভ কৰা নাই আহি আছে আৰু এয়া মোৰ এছ পি দেখা পাইছে এছ পি মেইন গাইছ ফোন কৰিছিল নেকি অঁ আমি তোমাৰ হেৰিটো বাইপাছটো তোমাকৰ সেইটো বাইপাছ পাৰ হৈ পেট্ৰল ডিপ'টো যে আছে এই পেট্ৰল ডিপ'টো যে পেট্ৰল ডিপ'টো যে আছে এইচ পি পেট্ৰল ডিপ'টো অঁ এই পেট্ৰল নিম্পুটো চাইডতে ৰাজধাবা বুলি এখন আছে তাতে আমি গছজোপা তলতে ৰৈ আছোঁ অঁ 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 মই কৈছোঁ এছ পিৰ কথা আৰু এই দেখা যায় এছ পি মেইন গাই আপুনি যিমান লং জাৰ্ণি লওক যিমান দি নহওক মানে কমফৰ্টো দিয়ে আৰু লগতে সি মাইলেজটো একদম কিং মানে কি বুলি কওঁ বঢ়িয়া আৰু চলাবলৈও ভাল লাগে আৰু যাৰ যাৰ এছ পি আছে কমেণ্ট কৰিব দেই এছ পি জিন্দাব এইয়া ল'ৰা ছোৱালীকেইটা আমাৰ আহি পাইছেগৈ দেই ৱেলকাম নতুন বোৱাৰী নতুন বোৱাৰী নহয় আৰু পোৱা নাই হৈছেগৈ লাহে লাহে আৰু আমাৰ ৰূপ যদি আগত দেখিছে আৰু অ কালাৰ বেলেগ একেই দেখোন কোৱা আগতে পাতি লৈছে মানে সেই দেই আৰু গাড়ী দে এতিয়া চাৰে চাৰে পাঁচটা উঠিলে মই ছটা পোন্ধৰ উঠিছো মই দহ মিনিটৰ ওলাই ৰেডি অ গা ধুইছো বছ পাঁচ মিনিট ৰেডি এই ভগৱানৰ লীলা আৰু কি বুলি কৈছে উপায় নাই সেইকাৰণে বাবা ওচৰলৈ গৈ আছো আমি বলো যাত্ৰা আৰম্ভ কৰোঁ আৰু বৰ্তমান যোৰহাটত আছো গোটেইদিন দেখাই আছো ৰাইজ এতিয়া বৰ্তমান অন্য মন্দিৰ পাইছোঁহি আৰু আচলতে মন্দিৰত সোমোৱাৰ যিটো ৰাস্তা এই ভিতৰৰ সোমোৱা ৰাস্তাটো পালেই কিবা এটা মানে ভক্তিভাৱ এটা আহি যায় গতিকে এয়া আচলতে মন্দিৰৰ মহিমা অগ্নিম্বদেৱ বাবাৰ মহিমা কিন্তু আচলতে বিশ্বাসত কথা আপোনালোকে যেনেকৈ বিশ্বাস কৰে এইটো ওপৰত ডিপেণ্ড কৰিব বিশ্বাসেই মিলত যদি আপুনি ভাবিছে এজোপা গছতো ভগৱান আছে তাতো ভগৱান আছে তো ইয়াৰ ৰাইজে আমাৰ অলপ কিবা কিবি কৰি আছে আৰু মেকআপ কৰি মেকআপ বুলি নহয় অলপ কিবা আই যিহেতু দেওবাৰ গাড়ী চকু একদম পাৰ্ক খোলে আছে যাক ন ভালে আছে অঁ বাইকখন ইয়াত থৈছোঁ দেই অঁ এই এইটো হেলমেট ইয়াত থ'ব পাৰিমনে অঁ থাকিমেই ন অঁ বাকী কিবা কিবি ল'ব লাগিব এতিয়া তেল চেল মন্দিৰ আমি চাকি দিবলৈ বৰ্তমান ৰখি আছোঁ বহুত লাইন আজি দেওবাৰ যিহেতু ন মানুহ বহুত ভিৰ এইটো সদায় ভিৰ থাকে বাৰু মন্দিৰ পায়স এয়া প্ৰসাদ তুলিব পাৰি মজা লাগে কিন্তু গৰম গৰম হৈছিল আচলতে ৰাতিপুৱাৰ পৰা কোনো একো নোপোৱাকৈ আহে ন খালী পেটত আহে গতিকে এইকাৰণে বহুত কামত দিয়ে আচলতে ফাইনেলি আমি মন্দিৰৰ পৰা ওলালোঁ চব ভাগি হ'ল নাগিলে ভাল লাগিল ন ভাল লাগিলে জয় বাবাওক বঢ়িয়া বঢ়িয়া এতিয়া খাব লাগে পূৰা পেট পূজা কৰিব লাগে এতিয়া মনৰ পূজা হৈ গ'ল এতিয়া পেট পূজা ফাইনেলি আমি ঘূৰি ঘূৰি বৰ্তমান খাবলৈ লৈছিলোঁ পেট পূজাটো মেইন নহয় বহুত ভোক লাগিছে আচলতে ৰাতিপুৱা বাইকো খোৱা নাই আৰু এতিয়া সময় হৈছে আপোনাৰ কেইটা বাজিছে ৰ'ব দেখাই দিছোঁ এটা দুটা বাজিব হ'ল আৰু গতিকে কিবা এটা খাই লওঁ কিবা এটা মানে ভাতেই খাওঁ আৰু আমি ভাত ভূতা মানুহ ভাতেই খাব লাগিব এই ভাতটো খাই লওঁ অঁ এই ভাতটো মেইন ভাতটো মেইন আজি বাকী ফিলিংছ কেনেকুৱা তাৰমানে অমিত মন্দিৰ গৈ পেলাই আচ্ছা বঢ়িয়া আৰু তেওঁ আশীৰ্বাদ কৰিব অমিতা যাতে ভৱিষ্যত জীৱন ভাল হয় তোমালোক আৰু ইয়াত ফুট চোল লৈ পৰা গোসানীজনী হৈ আছে খানা আহি গ'ল ইয়াত দেখিছে কি ফুল ধুনীয়াকৈ বনাই দিছে দেই বা সেই নেমু কাপোৰ চাপৰ জলকীয়া চাটনি চাটনি কিবা কিবি ধে দিছে এইটো ৰখিব পৰা নাছিলে চালিখন দেখিম এয়া চিকেন ড্ৰাই ফ্ৰাই আৰু এয়া দালি চিকেন গ্ৰেভি লৈছে মই চিকেন ফ্ৰাই লৈছোঁ ঠিক আছে চব দেখিছে মজাকৈ খাব লাগে বস্তু আৰু আজিলৈ আহিছোঁ দিয়ক এয়া আছিলে এটা সৰু ভিডিঅ' আপোনালোকৰ মৰম আৰু আশীৰ্বাদ আকৌ বিচাৰিছোঁ আগতে যেনেকৈ আমাক মৰম আৰু আশীৰ্বাদ দিছিলে আকৌ দিব বুলি আশা কৰিছোঁ আৰু ইয়াত দেখা পাইছে ইয়াৰ কি জেগা আপোনালোকে কমেণ্ট কৰিবচোন যদি ধৰিব পাৰিছে শিৱসাগৰে হয় বাৰু এটা ঐতিহ্যপূৰ্ণ জেগা আৰু ইয়াৰ পৰা নেক্সট ভিডিঅ'টো মই আৰম্ভ কৰিম বুলি ভাবিছোঁ অতি সোনকালে আহি আছে অহা নেক্সট ভিডিঅ'টো গতিকে এইটো ভিডিঅ' কেনেকুৱা পালে প্লিজ কমেণ্টত জনাব আৰু যদি ভিডিঅ'টো লাইক কৰি দিব চেনেলটো প্ৰথম ছাবস্ক্ৰাইব কৰি দিব অতি সোনকালে নেক্সট ভিডিঅ'ত লগ পাইছোঁ ধন্যবাদ বহুত বেছি ডি জে ব্লগছ মাজুলীৰ ফালৰ পৰা হাজিলে হাঁহোঁ বাই বাই